গৰুহুতিৰ উচ্ছেদক অমানৱীয় আখ্যা দিছে ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞাই। সাংসদগৰাকীয়ে পৰিদৰ্শন কৰিলে ঘটনাস্থলী। ৰাজনৈতিক এজেণ্ডাৰে উচ্ছেদৰ অভিযোগ সাংসদজনৰ। অৱস্থা পানীৰ হাঁহ নচৰা, হঠাৎ উচ্ছেদ কৰিলে কি হ'ব পাৰে আপোনাৰ সহজেই অনুমেয়। আৰু মানুহে ক'লৈ যাব, কি কৰিব, একো আদেশ পোৱা নাই। চৰকাৰে ইমান নিৰ্লিপ্ত হৈ কেনেকৈ আছে? মানুহবিলাকৰ এতিয়া খাবলৈ নাই, চিকিৎসা নাই। এগৰাকী ৰাজ্যৰ মুখ্যমন্ত্ৰী হৈ তেওঁ যি ধৰণৰ কথা বতৰা ক'বলৈ আৰম্ভ কৰিছে, আৰু তেওঁলোকে যিটো ঘৃণাৰ ৰাজনীতি বিয়পাই দিলে ৰাজ্যখনত, তাৰে পৰিণতিত আজি এনেকুৱা হ'বলৈ পাইছে। যদি অসমৰ সকলো ঠাইতে বেদখল হৈছে, তেতিয়াহ'লে এই চিপাঝাৰৰ এই ঠাইডোখৰ বিচাৰি বিচাৰি ঢলপুৰ কিয় তেওঁলোকে বিচাৰি ল'লে উচ্ছেদৰ কাৰণে? এখন চৰকাৰ ৰাইজৰ ভোটেৰে নিৰ্বাচিত চৰকাৰ, তেওঁলোকৰ এটা দায়িত্ব আছে। আজি তেওঁলোকে দায়িত্বহীনভাৱে কাম কৰিছে,